আৰক্ষী জোৱান কুখল কলিতাৰ মৃত্যুৰ আইজিপি পৰ্যায়ত তদন্ত আৰম্ভ তদন্তৰ বাবে হাতছিগিমাৰী উপস্থিত আইজিপি দিলীপ কুমাৰ দে আৰক্ষী অধীক্ষকৰ ভাষ্য কুখলৰ পৰিয়ালে পাইছে ৰহস্যৰ গুণ মহানগৰী নিজৰাপাৰৰ গুলীচালনাৰ তদন্তৰ বাবে সালমাৰী থানাত এডিসিপি ভাৰ্গৱ দাস অভিষেক মিশ্ৰৰ গোচৰৰ ভিত্তিত অভিযুক্ত সিদ্দিক আহমেদক গ্ৰেপ্তাৰ জব্দ কৰিছে সিদ্দিকৰ দুটাকৈ বন্ধু কলাক্ষেত্ৰত ভোটাল বজাই বিজেপিৰ নিৰ্বাচনী ৰণতংকা ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ বৰ্ধিত কাৰ্যনিৰ্বাহকৰ পিছত কৰ কমিটিৰ বৈঠকত অংশগ্ৰহণ কংগ্ৰেছৰ বিৰুদ্ধে আক্ৰমণাত্মক জে পি নাড্ডা ৰাম মন্দিৰ মুকলিৰ অনুষ্ঠানলৈ নাযায় কংগ্ৰেছ ৰাম মন্দিৰৰ উদ্বোধনী অনুষ্ঠানত বিজেপিৰ ৰাজনৈতিক প্ৰকল্প আখ্যা জয়ৰাম ৰমেশৰ ছোনিয়া গান্ধী মল্লিকাৰ্জুন খাৰ্গে অধীৰ ৰঞ্জন চৌধুৰীক দিছিল নিমন্ত্ৰণ একেদিনাই মহানগৰীৰ ভিন্ন প্ৰান্তত আয়কৰ আৰু ভিজিলেন্সৰ অভিযান আয় বহিৰ্ভূত গোচৰৰ লাভকাৰী বিভাগৰ সচিব ইন্দ্ৰেশ্বৰ কলিতাৰ ঘৰত তালাচী ব্যৱসায়ী বিনীত মিট্টালৰ ঘৰ ব্যৱসায়িক প্ৰতিষ্ঠানত আয়কৰৰ অভিযান